বন্ধুসকল আৰু ছাত্ৰ ছাত্ৰীসকল আজি আমি এনেধৰণৰ বৰ্গৰ সংখ্যা কিমানটা থাকে এইবিলাক আমাক উলিয়াবলৈ দিয়ে খুব কম্পিটিটিভ এক্সামত আৰু আমাৰ গণিত কিতাপতো আছে গতিকে এইখিনি আমি সহজে গণনা নকৰাকৈ কেনেধৰণে উলিয়াব পাৰি অংকৰ কৌশলৰ মাজেৰে তাক আমি আপোনালোকক জনাবলৈ ওলাইছোঁ বৰ্গৰ সংখ্যা উলিওৱা নিশ্চয় বুজি পাইছে এতিয়া আমাৰ ছবিবিলাক ইমান মানে সম্পূৰ্ণ বৰ্গ হোৱা নাই কিন্তু ধৰি লওক আপোনালোক প্ৰত্যেকটোৱে বৰ্গ এতিয়া ধৰক আপোনালোকৰ ইয়াতে এই ছবিটোত প্ৰথম বৰ্গকেইটা আছে উলিয়াব লাগে আমিতো আমি জানো যে এইটো এটা পূৰ্ণ বৰ্গ বুলি ধৰি ল'লোঁ সব্যেকটো বৰ্গ কিন্তু আমি হিচাপ কৰি কৰি বৰ্গ উলিয়াবলৈ বহুত সময় হ'ব বা ভুল হৈ যাব পাৰে উত্তৰটো গতিকে তেওঁ ইমান সময় আমি পৰীক্ষাবিলাকত নাপাওঁ গতিকে আমি খুব কম সময়তে আমি কেনেধৰণৰ পদ্ধতি প্ৰয়োগ কৰি এনেধৰণৰ বৰ্গ কিমানটা আছে শুদ্ধভাৱে পৰিব পাৰোঁ তাৰ কৌশল কেইটামান আপোনালোকক আজি শিকাই দিব ওলাইছোঁ ভালদৰে লক্ষ্য ৰাখি লক্ষ্য কৰিব প্ৰথম এতিয়া ধৰক এইটো ইয়াত আপোনাৰ আমাৰ কেইটা পাৰ্ট দিয়া আছে তিনিভাগত দুইফালে ভাগ কৰা আছে কেইটা বৰ্গ উলিয়াব লাগে আমি ইয়াত প্ৰথম শাৰী সংখ্যাটো উলিয়াই ল'ব লাগিব শাড়ীটো আপোনালোকে হিচাপ কৰক এইফালে ওৱান টু থ্ৰী এইফালেও হিচাপ কৰক ওৱান টু থ্ৰী আমি গম পাইছোঁ যে এইফালে তিনিটা শাৰী এইফালে তিনিটা শাড়ী আছে দীঘা পথালি তিনিটা তিনিটা শাৰী আছে গতিকে আমি ইয়াত উলিয়াই ইয়াত আমি কিমানটা বৰ্গ উলিয়াবলৈ হ'লে আমি কোনটো ফৰ্মুলা এপ্লাই কৰিব লাগিব প্ৰথম ওৱান স্কুৱেৰ চব স্কুৱেৰ কৰি দিয়ক টু স্কুৱেৰ প্লাছ থ্ৰী স্কুৱেৰ আটাইকেইটা স্কুৱাৰ কৰক হিচাপ কৰক ওৱান স্কুৱেৰ ওৱান টু স্কুৱেৰ ফ'ৰ প্লাছ থ্ৰী স্কুৱেৰ নাইন এতিয়া হিচাপ কৰক কিমান হ'ব নাইন ফ'ৰ থাৰ্টিন ফ'ৰটিন গতিকে আমি ইয়াত কিমান পালোঁ এই এই চিত্ৰটোত মুঠ পৰ্গৰ সংখ্যা কিমান পাম ফৰটিন চৈধ্যটা বুজি পাইছে শাৰীকেইটাক দীঘা দীঘা পথালি শাৰীকেইটাক আমি স্কোৱাৰ কৰি দিলেই হ'ল কিন্তু এনেধৰণৰ ছবি ধৰক দুটাও থাকিব পাৰে দুটা শাৰী হ'ব পাৰে তিনিটা শাৰী বা চাৰিশ যদিহে দুইফালে সমান হয় তেতিয়াহে কিন্তু এইটো ফৰ্মুলাত আপোনালোকে উলিয়াব পাৰিব এতিয়া আপোনালোকে চাওক ইয়াৰ কাষৰ ছবিটো চাওক এইটো চাওক ইয়াত কিন্তু এফালে তিনিভাগ আছে এফালৰ এফালে দুভাগ আছে হয়নে গতিকে ইয়াত আমাক কিমানটা স্কোৱাৰ আছে সেইটো যদি উলিয়াবলৈ হ'লে আমি কি কৰিব লাগিব তেতিয়া আমি প্ৰথম শাৰীকেইটা আগৰ দৰে লিখক ওৱান টু ওৱান টু থ্ৰী এইফালে আমি পালোঁ তিনিটা শাৰী আৰু এইফালে দুটা শাৰী দিশে তিনিটা পথালি দুটা গতিকে আমি কৰিব লাগিব এতিয়া কি কৰিব লাগিব প্ৰথম যিটো ডাঙৰ শাড়ী তাৰ লগত পথালি শাড়ীটো পূৰণ কৰিব লাগিব থ্ৰী ইণ্টু টু কৰক বুজি পাইছে থ্ৰী টু হ'ল তাৰপিছত ক্ৰমান্বয়ে তললৈ গৈ থাকক টু ইন টু ওৱান বুজি পাইছে থ্ৰী ইণ্টু টু তাৰপিছত টু পা ওৱান হৈছে থ্ৰী পা টু হৈছে আমি কমে তললৈ গৈ থাকিব লাগিব ছিক্স ইফালে কিমান পালোঁ টু ট'টেল কিমান পালোঁ আমি এতিয়া স্কোৱাৰ এইট যেতিয়ালৈকে আমাৰ যিকোনো শাড়ীটোত ওৱানটো যেতিয়ালৈকে নাহিব ওৱানটো দীঘল আহিলেও হ'ব পথাৰীত আহিলেও হ'ব কথা নাই যিকোনো ৰ'ট আহিলেই হ'ল শাড়ীত গতিকে আমাৰ এইটো এইটো ছবিত আমি কিমান পালোঁ ট'টেল বৰ্গ আঠটা আঠটা মানে আমাৰ ধৰক এটা ওলাই আছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এফালে এইটো এটা আৰু এফালে এইটো এটা আঠটা ছয় দুই আঠটা এতিয়া এইটো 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 ছবি চাওক একেদৰে এইটো আমি প্ৰথম শাৰী কৰি লওঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এইফালে কৰোঁ টু থ্ৰী ফ'ৰ হয়নে এতিয়া আমাৰ একেটা ফৰ্মুলাই আমি ইউজ কৰিব লাগিব প্ৰথম সকলোতকৈ ডাঙৰ শাৰীটো কিয়নো পালোঁ আমি ছিক্স ছিক্স ইণ্টু ফ'ৰ কৰক ইফালে কিমান টুৱেণ্টি ফ'ৰ তাৰপিছত আমাৰ ফাইভ ইণ্টু থ্ৰী হ'ব কিমান হ'ব ফিফটিন তাৰপিছত ফ'ৰ ইণ্টু টু ইফালে কিমান পালে এইট তাৰপিছত থ্ৰী ইণ্টু ওৱান থ্ৰী এতিয়া গোটেইকেইটা প্লাছ কৰিলে কিমান হ'ব তেতিয়া ট'টেল আপোনালোকৰ উত্তৰটো পাব কথাটো বুজি পাইছে কেনে কেনে ছিষ্টেমত কৈছোঁ যিটো শাৰী সৰ্ব সৰ্বোচ্চ শাৰীটোৰ লগত ইফালে আমাৰ পথালি যিটো শাৰী থাকে শাৰী সংখ্যাৰে পূৰণ কৰিব তাৰপিছত ক্ৰমান্বয়ে তললৈ আহি থাকিব আৰু যেতিয়া আপুনি ওৱান ফাৰ্ষ্ট ফাৰ্ষ্টটো আপুনি ইয়াতো হ'ব পাৰে ওৱান ইয়াতো হ'ব পাৰে যিটো শাৰীতে ওৱান ওলায় তাতে আপুনি ষ্টপ দিব লাগিব এতিয়া ধৰক থ্ৰী ইন্টু ওৱান ওলোৱাৰ পিছত আমি আকৌ টু ইন টু ওৱান আমি নকৰোঁগৈ আৰু কাৰণ ওৱান ইয়াতে আমি পাই গ'লোঁ গতিকে ট'টেল ইয়াতে প্লাছ কৰক কিমান হ'ব ফাইভ ফ'ৰ নাইন নাইন এইট ছেভেনটিন চেভেণ্টিন থ্ৰী টুৱেণ্টি উকলি গ'ল আমাৰ টু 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 ফ'ৰ ওৱান ফাইভ গতিকে আমাৰ এই স্কোৱাৰটো কিমান পালোঁ আমি ফিফটি পঞ্চাছটা বৰ্গ আছে ইয়াত আমি কিমান পালোঁ ফিফটি বুজি পাইছে অতি সহজ নহয়নে নিশ্চয় কৰিব পাৰিব ইয়াৰ আগতে আৰু দুটামান টিপছ আপোনালোকক দিওঁ ভালকৈ চাব আপোনালোকে এইবাৰ আমি টিভুজৰ কেইটামান দেখাওঁ টিভুজটো চাব আপোনালোকে এতিয়া আমি সহজ ত্ৰিভুজ এনেকুৱা ধৰণৰ খুব কম্পিটিটিভ একজামত আহে গতিকে আমি এতিয়াই সৰুৰ পৰাই যদি আমি সেইখিনি কথা জানো ছাত্ৰ ছাত্ৰীসকলৰ কথা কাৰণে কৈছোঁ আমাক পিছত কিন্তু যিকোনো এছ এছ চি বা এ পি এছ চি ইউ পি এছ চি এইবিলাক পৰীক্ষাত আৰু ৰেলৱে এইবিলাক খুব আহে গতিকে এনেধৰণৰ আমি মানে ঠিকবিলাক আমি সহজে কৌশলবিলাক শিকিব লাগিব নহ'লে কিন্তু আমাৰ সময় কভাৰ নহ'ব এতিয়া ত্ৰিভুজ ইয়াত আমি সাধাৰণতে গম পালোঁ এইকেইটা ত্ৰিভুজ আছে ট্ৰাইংগলছ ইয়াত আমি গম পালোঁ যে ইয়াত আমি দেখা দেখাতে গম পাইছোঁ যে এইটো চবতকৈ ডাঙৰটো এটা আৰু এটা এইটো এটা এইটো তিনিটা কিন্তু এনে এনেধৰণৰ বেছি থাকিলে আমাৰ উলিয়াবলৈ কিন্তু পাজল হৈ যাব যদিহে বেছিকৈ ছবিবিলাক থাকে হয়নে নহয় গতিকে ইয়াত আমি সহজে উলিয়াব পাৰোঁ কেনেকৈ ত্ৰিভূজৰ সংখ্যাটো লিখি যাব লাগিব ওৱান টু এতিয়া কি কৰিব কেইটা ইয়াত আছে ওৱান প্লাছ টু কৰি দিয়ক কিমান পালে থ্ৰী হয়নে ইয়াত কেনেকৈ কেইটা আছে তেতিয়াহ'লে ওৱান টু থ্ৰী আটাইকেইটাত প্লাছ কৰক ওৱান প্লাছ টু প্লাছ থ্ৰী কিমান হ'ব টু থ্ৰী ফাইভ ওৱান ছিক্স অতি সহজ হয় নহয় বাৰু কৰিবলৈ ভালকৈ চাওকচোন তাৰপিছত এই এইটো চাওক ওৱান টু থ্ৰী ফ'ৰ ইটাকেইটা প্লাছ কৰক ওৱান প্লাছ টু প্লাছ থ্ৰী প্লাছ ফ'ৰ ইকুৱেল কিমান পালে ছেভেন এইট নাইন টেন দহটা ট্ৰাইএংগলছ বুজি পাইছে চাগে আপোনালোকে নিশ্চয় তাৰ পাছৰ পাছৰ ছবিটো চাওক আপোনালোকে একে একে ছিষ্টেমতে কৈছে পাছৰ ছবিটো এনেকৈ চিৰিয়েলি গৈ থাকিলে হ'ল যিমানটা আছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স প্লাছ কৰক এটাকে ওৱান প্লাছ টু থ্ৰী থ্ৰী প্লাছ থ্ৰী ছিক্স ছিক্স প্লাছ ফ'ৰ টেন টেন প্লাছ ফাইভ ফিফটিন ফিফটিন প্লাছ ছিক্স টুৱেণ্টি ওৱান গতিকে ইয়াত ট্ৰাইংগুলো হ'ব টুৱেণ্টি ওৱান বুজি পাইছে তাৰপিছত একেদৰে এইটো চাওক ইয়াত ইয়াত আকৌ নতুন এটা চিষ্টেম কৰি দিলে চাওক মাজত কাটি দিলে এনেকুৱা খুব আহে কুৱেশ্যন কিন্তু কিমান এটা আছে গতিকে এতিয়াৰ পৰা আমি শিকি গ'লে পিছত আমাৰ জটিল টান থাকে এইটোৱে এইটো কৰিবলৈ ইমান টান নহয় চাই ল'লে হ'ল ওৱান টু কৰক ওৱান আমাৰ আৰু ইয়াৰ পিছত কি কৰিলোঁ আমি ওৱান টু কৰিলোঁ হয়নে গতিকে ওৱান প্লাছ টু মানে কিমান আমি কিমান পাইছিলোঁ ওৱান প্লাছ টু এনেই ত্ৰিভুজ যদি নাথাকে ভাগ কৰা নাথাকে তেতিয়া আমাৰ থ্ৰী হয় এতিয়া পাৰ্ট কেইটা কৰিছে ইয়াত দুটা পাৰ্ট হয়নে গতিকে ইয়াত কিমান হ'ব থ্ৰী ইনটো টু কৰি দিব লাগিব আমি ছিক্স মানে ইয়াত আমাৰ কেইটা হ'ব ত্ৰিভুজ ছটা বুজি পেলাই তাৰপিছত এইটো তেনেকৈ ওৱান টু থ্ৰী ফ'ৰ আমি প্ৰথম আমি প্লাছ কৰিলোঁ কিমান পালোঁ ওৱান প্লাছ টু প্লাছ থ্ৰী প্লাছ ফ'ৰ কিমান পৰিলোঁ ফ'ৰ থ্ৰী ছেভেন ছেভেন প্লাছ টু নাইন টেন ইয়াত পাৰ্ট তিনিটা কৰিছে হয়নে টেন ইনটো থ্ৰী কৰক থাৰ্টি ট্ৰাইংগলছ তাৰপিছত এইটো ঠিক একে ইয়াত কেইটা পাত হৈছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ফাইভ প্লাছ ফ'ৰ নাইন নাইন প্লাছ থ্ৰী টুৱেলভ ফ'ৰটিন ফিফটিন আমি নাকাটিলে ট্ৰাইংগল কেইটা পাম ফিফটিত পোন্ধৰটা তাৰপিছত ইয়াত কেইটা পাৰ্ট কৰিছে ওৱান টু থ্ৰী আমাৰ ইয়াত কেইটা পাত কৰিছে ইয়াত ইয়াত আমাৰ দুটা পাট কৰিছিলে তিনিটা এইটো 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 তিনিটা কৰিলে ইয়াত আমাৰ চাৰিটা পাট কৰিছে নাই ওৱান টু থ্ৰী ফ'ৰ গতিকে ফিফটিন ইনটো ফ'ৰ ইকুৱেলটো হ'ব ছিক্সটিন ছিক্সটি গতিকে ইয়াত আমাৰ ৰেংগত হ'ব কিমান ষাঠিটা গতিকে এইখিনি আজিলৈ শিকাই দিলোঁ এই ভিডিঅ'ত ছাত্ৰ ছাত্ৰীসকল আৰু বন্ধুসকল যদি এনেধৰণৰ আমাৰ ইজি মেথছ ট্ৰিকবিলাক কৌশলবিলাক আমি শিকি ল'ব পাৰোঁ তেন্তে আমাৰ নিশ্চয় আমাৰ ভৱিষ্যত সহায়ক হ'ব যিকোনো কম্পিটিটিভ এক্সামত গতিকে সকলোকে ধন্যবাদ জনালোঁ আৰু যদি চেনেলটো ভাল পাইছে তেন্তে আমাক নিশ্চয় লাইক কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নিয়মিতভাৱে ভিডিঅ'সমূহ পাবলৈ আমাৰ বেলাইকনটো টিপিব সকলোকে ধন্যবাদ জনাইছিলোঁ